মন বিশ্বাস বিশ্বাসৰ উদ্ভৱ স্থিত সংহাৰ বন্ধন ছেদন কৰি অৰহত সকল উত্তম পুৰুষ ধৰ্মপথ হৈ যিসকল জ্ঞানী বিশ্বাস বা অবিশ্বাসৰ উদ্ধত যিসকল জ্ঞানীয়ে সকলো প্ৰকাৰৰ আসক্তি ত্যাগ কৰিব পাৰিছে যিসকল জ্ঞানীয়ে ইচ্ছা আৰু অনিচ্ছাৰ উদ্ধত সকলো প্ৰৱণতাক ত্যাগ কৰিব পাৰিছে তেওঁলোকে নিৰ্বাণ সাক্ষাৎ কৰিব পাৰিছে তেওঁলোকে সৰ্বপ্ৰকাৰৰ বন্ধনৰ পৰা মুক্ত হৈ জন্ম বন্ধনৰ পৰাও মুক্ত হৈ পৰে তেনে জ্ঞানীসকলেহে জগতত শ্ৰেষ্ঠ মানৱ উত্তম পুৰুষ বুলি খ্যাত ধৰ্মপদ ৯৮ অশুদ্ধ অকটয়ুছ সন্ধিচ্ছেদ ছ যৌনর হতা বকাশ মন্তাশ সবে উত্তম পরিষ ধর্মপদ ৯৮